স্বাগতম সকলোকে মোৰ কুকিং চেনেলটোলৈ। আজি মই ক্ৰিস্পি ৰাইচ বলছৰ ৰেচিপিটো লৈ আহিছোঁ আপোনালোকৰ মাজত। বনাবলৈ কাৰণে বহুত ইজি হয়, বহুত ধুনীয়া ক্ৰিস্পি হয় এই ৰাইচ বলছকেইটা। গতিকে বেছি সময় পলম নকৰাকৈ বনোৱা পদ্ধতিটোৰ মাজলৈ যাওঁ আহক। সিজোৱা ভাত 1 কাপ জোখৰ লৈছোঁ। ৰৈ যোৱা ভাত থাকিলে সেয়াও ল'ব পাৰে। মই ইয়াৰ ৰৈ যোৱা ভাতেই লৈছোঁ। 1.5 টেবুল চামুচ চুজি, 2.5 টেবুল চামুচ বেচন, হাফ টিস্পুন বেকিং পাউডাৰ, হাফ টিস্পুন চফ, অলপমান কালজিৰা লৈছোঁ, হালধি পাউডাৰ অকণমান, নিমখ সোৱাদমতে দিব, জিৰা হাফ টিস্পুন। এতিয়া চব্জিৰ ভিতৰত মই গাজৰ এটা সৰু সৰুকৈ কাটি দিছোঁ, এটা মিডিয়াম সাইজৰ পিঁয়াজ সৰু সৰুকৈ কাটি দিছোঁ, কেঁচা জলকীয়া এটা সৰু সৰুকৈ কাটি দিছোঁ। জ্বলা যদি বেছি খায় তেনেহ'লে বেছিকৈ দিব পাৰে। নৰসিংহৰ কুমলীয়া পাত কেইটামান দিছোঁ আৰু মছলাৰ ভিতৰত হাফ টিস্পুন ধনিয়া পাউডাৰ, হাফ টিস্পুন গৰম মছলা পাউডাৰ আৰু অকণমান মিৰ্চি পাউডাৰ। এতিয়া আটাইখিনি ইনগ্ৰেডিয়েণ্ট ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু হাতেৰে মঠি মঠি বাইণ্ড কৰি যাম। বাইণ্ডিং এজেণ্ট হ'ল বেচন আৰু চুজি আৰু নিমখ সোৱাদমতে, এইকেইটা দিবই লাগিব। তাৰ বাদে কিবা ইনগ্ৰেডিয়েণ্ট যদি স্কিপ কৰিব বিচাৰে তেনেহ'লে স্কিপ কৰিব পাৰে, বা কিবা ভেজিটেবল এড কৰিব বিচাৰিলে এড কৰিব পাৰে। এনেকৈ ধুনীয়াকৈ মুঠিব লাগিব। পানীৰ প্ৰয়োজনটো তেনেকৈ নহয়, এইকেইটা ইনগ্ৰেডিয়েণ্ট জোখমতে দিলে। মোৰ পানী অলপো ব্যৱহাৰ কৰা নহ'ল। বস্তুখিনি যদি শুকান হৈ থাকে তেনেহ'লে ডগটো বনাওঁতে পানী অকণমান দি ল'ব। মোৰ ডগটো হোৱাৰ পাছত মই ৰিফাইন তেল অকণমান হাতত লৈছোঁ আৰু অলপ এনেকৈ মুঠিম, অকণমান মুঠিম, বেছি নহয়। ডগটো হ'ল, এতিয়া মই 5 মিনিটৰ বাবে ৰেষ্টত থৈ দিম। 5 মিনিটমান হৈ গ'ল। এতিয়া মই হাতত অকণমান তেল লগাই লৈছোঁ। তেল লগাই ল'লে কি হয়, বস্তুটো মুঠিবলৈ কাৰণেও সহজ হয় আৰু বল বনাবলৈও সহজ হয়। এতিয়া মই মিডিয়াম সাইজৰ বল কেইটামান বনাই ল'ম। ইয়াৰ মাজতে এটা কথা ক'বলৈ বিচাৰোঁ, যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো। আৰু চেনেলটো আগতে খুলি থৈ দিয়া হয়, কিন্তু এই লকডাউনতে মই ৰেচিপি বনাবলৈ কাৰণে ষ্টাৰ্ট কৰিছোঁ, গতিকে আপোনালোকে মৰম দিব। আটাইকেইটা বল মই মিহি মিহিকৈ বনাই ল'লোঁ। কেৰাহী এটা বহাই দিছোঁ আৰু কেৰাহীটো স্লাইট গৰম হওঁতে মই তেল অলপ সৰহকৈ দিছোঁ। তেল হ'ল একদম ধোঁৱা ওলোৱাকৈ গৰম কৰিব নালাগে। স্লাইটকৈ গৰম হ'লেই বলকেইটা দি দিব আৰু গেছৰ ফ্লেমটো মিডিয়াম টু ল' কৰি এই বলকেইটা ভাজিব লাগিব। আৰু এনি টাইম লৰাই থাকিব নালাগে বলকেইটা, 1 মিনিটৰ মূৰে মূৰে লৰাব আৰু গোটেই ছাইডকেইটা হ'ল ব্ৰাউন কালাৰ হোৱালৈ ভাজিব লাগিব। ৰাইচ বলছকেইটা দেখিছে কি ধুনীয়া গল্ডেন ব্ৰাউন হৈছে। এতিয়া মই তেলৰ পৰা কাঢ়ি থ'ম। মন পচন্দৰ যিকোনো চচ ল'ব পাৰে আৰু এই ক্ৰিস্পি ৰাইচ বলছকেইটাৰ উপভোগ কৰিব পাৰে। কমেণ্ট ছেকশ্যনত ফিডবেক দিব আৰু লগতে লাইক আৰু ছাবস্ক্ৰাইব কৰিব। ঠিক আছে, লগ পাম নেক্সট ভিডিঅ'ত। বাই বাই।